একদম কোচনে ছুটে উঠা হল পরীক্ষা পাতিছে এখন কি মায়া দূরত বন্দী হলো দি আহিলোগে একদম ছুটে উঠা হল মো ভাগা ছুটে উঠা হল ইমান কলো নুশুনিলে হে মামায় কি কৈছে বা আজিকালি ইমান কষ্ট দি থোৱা আহিলোগে মই পরীক্ষাটো কৈছো নহয় হয়জনী কোন এজনী এজনী বায়ে যেন বায়েজনী কেলে কান্দি আহিছে বা অ এজনী বায়ে কেলে কান্দি আহিছে বায়েজনী কেলে কান্দি আহিছে ঐ বাই ঐ বাই কি হল কন্দা কটা কৰি আহিছে জামনি বেয়া লাগিছে অ বাই কি হল কেলে বেয়া লাগিছে কি কম আৰু দুখ কথা অ ভাই কি হল যোৱাবাৰ যে দুবাকে পৰীক্ষা হৈ গল অ হেবাটো চেকটো অলপ পাতলা আছিলে মই বুজি পোৱা নাই আপুনিতো আপুনি চাকৰিৰ কাৰণে এডি এডি পৰীক্ষা দিবলৈ কৈছিলে এতিয়া আপুনি কান্দি আহিছে যেন কি কম আৰু কৈছো নহয় মই এই পৰীক্ষাটো মই দিবলৈ গলো একদম ইমান বেয়াকে চেক কৰিছে কি চেক কৰিলে ই কি কম আৰু ক'বলৈকে বেয়া লাজৰ কথা বাকী পৰীক্ষা কেনেকুৱা হ'ল ইছলাম তই সেইবোৰ নুসুধিবি অ পৰীক্ষাটো কেনে ভাল হ'ল নাই সেইবোৰ নুসুধিবি মোৰ ছুটে উঠি যায় মোক ক ক পৰীক্ষা কেনেকুৱা হ'ল প্ৰশ্ন কি কি আহিছিলে কি কি আহিছিলে কওঁ জানো তোক বাৰু এই শুনিবলৈ খুজিছোঁ কৈছো দেই অঁ কি কিয় প্ৰশ্ন হিমন্ত মামাই পৰীক্ষা পাতিলে হিমন্ত মামাই সকলো মানুহকে পৰীক্ষা দিবলৈ যোৱা পুৰুষ মহিলাকে য'তে ত'তে চেক কৰিলে নহয় সেইটো গম পাই আছো প্ৰশ্ন কি কি আহিছিলে সেইবোৰ আৰু কি আহিছিলে গম পাইছে নে ভাই আৰু লাখপতি পইচাটো লাখপতি পইচাটো দুমাহৰ পাছত এইটো আহিছিলে টুপুককে ভৰাই দিব বোলে টুপুংকে পাছবুকত পৰিব সেইটো আহিছিলে তুমি কি কি দিলা সেইটো ই মই ইয়েছ ইয়েছ মামা ইয়েছ মামা দিলো ইয়েছ মামা মই ইয়েছ মামা দি দিলো বাকী চাকৰিটো হ'ব নাই চাকৰিটো হৈ যাব পাৰে দেই মই নহয় মোৰ য'তে ত'তে চেক কৰিলে যে মোৰ বেয়া লাগিলে এইটো বয়সত এইহেন বুঢ়ীমানজনী কেলেনো মমায়েনো চেক কৰিব লাগে গাভৰুখিনিক কৰিব লাগে বুঢ়ীজনী কিবা চেক কৰাই নেকি মোক সেইটো কাৰণে বুঢ়ীজনী কৰাৰ কাৰণে বেয়া লাগিলে মোৰ বা এই বয়সত বা মোক চেক কৰাব লগাই দিব লাগে নেকি বাৰু মুঠতে এই য'তে ত'তে চেক কৰাৰ কাৰণে মোৰ বেলেগ দুখ লাগিছে বাৰু এইটো বয়সত বা মোক বা মামাই বা মোক নিচিনা মানুহজনীক চেক কৰাব লাগে জানো কক গাভৰু কওকচোন দেখাব বেলেগ বেয়া লাগিছে বেয়া কাম কৰিলে সেইকাৰণে মোৰ একদম দুখ লাগিছে মই সেইকাৰণে কান্দি গৈছোগে বেয়া লাগিছে আদে ভাই একদম কি আৰু কৈছো নহয় এইবোৰ পৰীক্ষা মই মামাক কিবা ক'বলগীয়া আছে নেকি মামা মামা কৈছো আৰু মুঠতে চাকৰিটো আৰু একদম মোক একদম প্ৰথম অফিচাৰটো দি দিবলৈ কৈছো অফিচাৰজনী কষ্টটো দিলেই মোক মোক তাৰমানে মেইন অফিচাৰজনী দি দিবলৈ কৈছো আৰু যদি অফিচাৰনী নিদিয়ে মই যোৱা মই ইমান কষ্ট কৰা কান্দি হাঁহা মোৰ একো সাৰ্থক নহ'ব নহয় এটা কথা কচোন বয়সে ভটিয়া লাগে দেখোন ই তই সেইবোৰ নকবিচোন মই অফিচাৰনী কৰিব পাৰিম কৈছিলে বয়সে ভটিয়া লাগে বয়স ভটিয়া কথা নকবি মই অফিচাৰনী বোলে চাৰ্জ কৰিব বোলে মোক চবেই কৈছে আৰু তই আকৌ কোন ওলালি অ ল'ৰা বয়সে ভটিয়া লাগে দেখোন ভটিয়াক ক ভটিয়ালে কি হ'ব নো মই মুঠতে চাকৰিটো কৰিবহে লাগে মই পৰীক্ষাত পাছ কৰিম আকৌ পাছ কৰিম পৰীক্ষাটো কৰিবলৈ পাছ কৰি পেলাই মই অফিচাৰনী হ'লে কি মোক চাৰ্জ নকৰিব নেকি বয়সে ভটিয়ালে এইটো বয়সত কথা নকবি যা তহঁতৰ নিচিনা ল'ৰাবোৰক মই এইকাৰণে কথা নকওঁ দেই বৰ বেলেগ বেলেগ কথা কৈ দিয়ক মোক বয়সে ভটিয়া লাগে দেখোন ভটিয়াক ভটিয়ালে মই চাকৰিটো কৰি পইচাখিনি খাবলৈ পাৰিলে হয় তোৰ এইবিলাক ক'লৈ ভৰি দিছে আপুনি পাহৰিলে ঘৰ এইফালে আছে হেৰি হেৰি ঘৰত সোমাই যাওঁ কাৰ ঘৰত এই বোৱাটো ঘৰত সোমাই যাওঁচোন হেৰি আমাৰ সেই দদাই ঘৰত হয় নেকি
หมายจังตัวแรกมาขัดที่จังมุกโคเซเลยอ๋อพอดีจีตัวปุ๋ยข้าเลยก็เลยมันสาคอนบนัดทอมมุกหัวตัวขายจะบีเกดีก็เซเลยแล้วก็แบบบนหัวมาสักคนเดียวฮิซูแต่หมายจังก็คุ้มไหมฮะจ๊อกปาร์ลาร์ก็ท้าผมก็ได้ป่าวไปเลยนะเฮ้ยน้องตัวแรกป่าไม้บ่มุกมาไม้บ่คิดจะไปตัวแรกป่าวไปป่าวไปดูคุยบ่จ๊อกจ๊อกตัวแรกสับเนื้อไปขายมันเลยจ๊อกจ๊อกจ้าโต้จ้าล้อจ้าสักเดียวมาฮิมอนต์ตัวมาไหมสักเดียวข้าเลยเอาดิইমান বয়খস্থ বয়খস্থ মানুহবিলাকো সাকৈ এই একদম পাম বুলি আশা দেখাই গৈছে ও আমাৰ বাইলহে বেয়া লাগিছে দেই বাই ইমান কষ্টত গৈছে মানে সঁচাকৈ দেই।